এয়া চাওক জ্বলি গৈ কি অৱস্থা চব এইবোৰ কি ডা কিমান লাখৰ প্ৰচেচেছ আছে ঠিক নাই এতিয়া ধুঙা ধুঙা হৈ আছে একদম ৰুমটো গোটেই এতিয়া কাপোৰৰ দোকান কিমান লাখ টকা কিমান গ'ল ঠিক নাই এইবিলাকত সকলোখিনি ইমান ডাঙৰ ডাঙৰ কাপোৰ দম দম আমিও খুৰাহঁত খুৰাৰ দোকানখনতো গোটেই ওলোৱা হৈছিলে বস্তু বাহিনী এইখিনি চব যিমানখিনি অলপতিয়ালখিনি ইয়াত পেলাই দিলোঁ গাড়ী আহি লৈ যাব এইফালে বাৰু মিউনিচিপালিটি গাড়ী আৰু এইখন ৰাতিপুৱাৰ পৰা লাগি লাগি এতিয়াই হৈছেগৈ আৰু উৎপাদতে চব চব উৎপাতত ইমান ডাঙৰ ডাঙৰ বস্তাত ভৰাই ভৰাই লৈ যোৱেলা হৈছিলে ৰাতিপুৱাই চাৰে পাঁচটামানত কিজানি লাগিছিলে পাঁচটা বজাৰ আগত বা পাঁচটা বজাত বজাত এনেকুৱা প্ৰথমতে ভাবিছিলোঁ ইপিনে এইখিনি গোটেই দোকানখিনিতে লাগিছিলে নেকি পিছতহে কাৰণ ৰাতিপুৱা সময়ত গোটেই ধোঙা ধোঙা হৈ আছিলে গম পোৱা নাছিলোঁ ইমান কিন্তু পিছত গম পালোঁ যে ধোঙাখিনি যেতিয়া এনেকৈ হ'ল তেতিয়াহে গম পালোঁ যে এখন দোকানতে লাগিছে কাৰণ ৱাল আছিলে এপিনেপৰা সেইপিনে যাব নোৱাৰিলে জুইবিলাক সেইকাৰণে এইখিনিতো আছিলে ভালেই কথা বাৰু এতিয়া যোনটো য'ত যাৰ ক্ষতি হ'ল তেওঁ কিমান দুখ পাইছে আৰু লগতে আমিও আমাৰো দেখা মানুহবোৰো সকলোৱে বুজি পায় আৰু নিজৰ ক্ষতি ইমান লাখ লাখ টকা ক্ষতি হ'লে কেনেকুৱা লাগিব চাওকচোন নতুন নতুন কাপোৰ ৰাতিপুৱাৰ ফুৰা বৰষুণেই বৰষুণ দিয়া আছে আৰু তাতে কিতাপ পত্ৰৰ দোকান গোটেইখিনি চৌ বাহিৰত আছিলে আৰু ভিতৰত ওলাই থোৱা বৰষুণ দিয়া আছিলে বহুত মানে উৎপাদত ৰাতিপুৱাৰ পৰা একদম ইয়া এতিয়া যাওঁ আৰু আমাৰো খামুৰি হৈ গ'ল তে আজিলৈ ভিডিঅ'টো ৰাখিছোঁ আৰু ধন্যবাদ